নমস্কাৰ মই ৰুবল আমিন আৰু আপোনালোকে চাই আছে নিধিট একাডেমী কোনে ক'ৰ পৰা চাই আছে নিশ্চয় কমেণ্ট কৰি জনাব আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ক্লাছ ওৱানৰ অংকুৰণৰ বাৰ নম্বৰ অধ্যায় ইয়াৰ আগতে আমি এঘাৰ নম্বৰ অধ্যায়লৈ আলোচনা কৰিছোঁ সেইখিনি ভিডিঅ' প্লে'লিষ্টত আছে নিশ্চয় চাই ল'ব এতিয়া চাওক বাৰ নম্বৰ অধ্যায়ত কি আছে জোনলৈ যাওঁ বলা কি আছে জোনমণি সোণমণি আৰু মণি মালা জোন বাৰ দেশলৈ যাওঁ আমি বলা জোনমণি সোণমণি আৰু মণিমালা জোনবাই দেশলৈ যাওঁ আমি বলা ৰে'ল নাযায় বাছ নাযায় কেনেকৈ যাম ৰকেটত উঠি গৈ জোনবাই পাম যে ৰে'ল নাযায় বাছ নাযায় কেনেকৈ যাম ৰকেটত উঠি গৈ জোনবাই পাম ৰকেটত উঠি আমি পৃথিৱীলৈ চাম নৈ বিল জান জুৰি দেখিবলৈ পাম যে ৰকেটত উঠি আমি পৃথিৱীলৈ চাম নৈ বিল জান জুৰি দেখিবলৈ পাম জোনৰ পিঠিত বহি আমি বনভোজ খাম জিক মেঘ তৰাবোৰ ওচৰতে পাম যে জোনৰ পিঠিত বহি বনভোজ খাম জিক মেঘ তৰাবোৰ ওচৰতে পাম অ'কে পালোঁ আমি এইখিনি শিকিলোঁ এতিয়া ছয় এটা কি কৈছে কিহেৰে কিহেৰে যাব পাৰি লিখা জোনলৈ আমি কিহেৰে যাব পাৰি জোনলৈ আমি ৰকেটেৰে যাব পাৰি হয়নে নাই জোনলৈ আমি ৰকেটেৰে যাব পাৰি ৰকেটেৰে বা রকেটে যাব পাড়ি রকেট ইয়াতে লিখি দিছো রকেটে যাব পাড়ি আমি বাজার লৈ কিহেৰে কিহেৰে যাব পাড়ি বাজার লৈ আমি কিহেৰে কিহেৰে যাব পাড়ি বাজার আমি সাইকেলে যাব পাড়ি তে সাইকেল এটা জোনলৈ আমি এইটো রকেটে যাব পাড়ি হেনা আর বাজার লৈ আমি কিহেৰে যাব পাড়ি আচ্ছা বাজার লৈ আমি কিহেৰে যাব পাড়ি বাজার আমি সাইকেলে যাব পাড়ি অ'কে তাৰপিছত হয়তো কোনোবাই ৰে'ল গাড়ীৰে যাব পাৰে কোনোবাই হয়তো ঘোঁৰা গাড়ীয়ে যাব পাৰিব কোনোবা বজাৰ সৈতে এনেকুৱা বাছেৰে যাব পাৰে কোনোবা বজাৰ সৈতে এনেকুৱা নাৱেৰে যাব লগা হ'ব পাৰে কোনোবা এনেকুৱা গৰু গাড়ীৰে যাব পৰা হ'ব পাৰে অ'কে নদীৰ সিটো পাৰলৈ আমি কিৰে কিয় যাব পাৰিম নাৱেৰে যাব পাৰিম হয় ন নাৱেৰে যাব পাৰিম নাইবা আমি এইটো ৰপৱেৰে যাব পাৰিম মোমাইকাৰ ঘৰলৈ তোমাৰ মোমাইকাৰ ঘৰলৈ তুমি কিৰেকিয়েৰে যাব পাৰা সেইটো ইয়াতে আশ্বিন্দি দিবা যাব পাৰিম এতিয়া যাবি এতে কি কী যাব পাৰিম আমি এতে বাছেৰে যাব পাৰিম এতে আমি গাড়ীৰে যাব পাৰিম এতে আমি যাব পাৰিম হয় নাই ৰকেটে যাব পাৰিম না নিম ওকে তারা কি আছে পঢ়ো আৰু জানো আহা তো আমি আর আমি এইখিনি বস্তু জানিম বা আমি শিকিম তো চোৱা ইয়াতে কি প্ৰথমে কোৱা হৈছে যে ৰীণাই মাক দেউতাকৰ লগত টিভিত বাতৰি চাই আছিল ৰীণাই মাক দেউতাকৰ লগত টিভিত বাতৰি চাই আছিল বাতৰিত তেওঁলোকে শোণিতপুৰত হোৱা ধুমুহা দেখিলে বাতৰিত তেওঁলোকে শোণিতপুৰত হোৱা ধুমুহা দেখিলে বহুত ক্ষয় ক্ষতি হৈছে পিছদিনা বাতৰিৰ কাকতো পিছদিনা বাতৰি কাকতো ধুমুহাৰ খবৰ পৰিবলৈ পালে লগতে কাকতত ছবিওখিলে লগতে কাকতত ছবিওখিলে টিভি আৰু বাতৰি কাকতৰ মানুহ খবৰটো খবৰবোৰ কেনেকৈ গম পায় ৰীণাই মাকক সুধিলে মাকে ক'লে সকলো ঠাইতে সংবাদদাতা থাকে তেওঁলোকে বাতৰি কাকত টিভি ৰেডিঅ' আদিলৈ বাতৰি পঠায় বাতৰি পঠায় তেতিয়া বাতৰি সকলো মানুহে জানিব পাৰে জৰুৰী বাতৰি টেলিফোন মোবাইল ফোন ইমেইলৰ যোগেৰে পঠায় ছবি ইমেইলৰ যোগেৰে পঠাব পাৰি ঠিক আছে এতিয়া চাতে কি আছে খবৰ কৰ্কৰ পৰা আহে টেলিভিশ্যনৰ পৰা আহে টেলিফোনৰ পৰা আহে ৰেডিঅ'ৰ পৰা আহে আৰু আমাৰ ইয়াতে কি হৈছে টিভিৰ পৰাও আহে ইয়াতে আমাৰ চিঠিৰ পৰাও আহিব বাতৰি কাকতৰ পৰাও আমি পাম এতিয়া নেক্সট হয় কি কৈছে যে শেষৰ আখৰ মিল থকাকৈ শব্দ ক আৰু লিখোঁ আহা কল বল নল ধল এনেকৈ আমি লিখোঁ নেক্সট কি আছে আমাৰ ইয়াতে বন ইয়াতে লিখি দিয়া ৰণ ইয়াতে লিখি দিয়া মন ইয়াতে লিখি দিয়া কণ এতিয়া ঘৰ ইয়াতে লিখি দিয়া ধৰ এতে লিখি দিয়া লৰ এটা লিখি দিয়া চৰ ইতে লিখি দিয়া মাহ ইয়াতে লিখি দিয়া এতে লিখি দিয়া মাহ মাহৰ পিছত লিখিবা ইয়াতে লিখি মাহ ইয়াতে পাহ লিখি দিয়া চাহ ইয়াতে লিখি দিয়া কাহ অ'কে তাৰপিছত ৰং এতে লিখি দিয়া ৰং এতে লিখি দিয়া চং এতে লিখি দিয়া টং এতিয়া লিখি দিয়া ঠং হৈ গ'ল হাত ইয়াতে লিখি দিয়া তাঁত ইয়াতে লিখি দিয়া গছৰ পাত ইয়াতে লিখি দিয়া চাত হৈ গ'ল এতিয়া চোৱা ইয়াতে কি আছে লিখো অহা বল কল এইটো বল এইটো মোৰ কল তেতিয়াহ'লে ইয়াতে মই কি লিখিম যে এইবোৰ কল এতিয়া কি আছে এইবোৰ মোৰ কল চোৱা এতিয়া লিখি দিয়া এইবোৰ মোৰ কল তাৰপিছত চোৱা কি আছে মোৰ বলটো ৰঙা ইয়াতে লিখা মোৰ কলবোৰ কলবোৰ কি আহিব হালধীয়া যে মোৰ কলবোৰ হালধীয়া তাৰপিছত মই বল খেলি ভাল পাওঁ মই বল খেলি ভাল পাওঁ ইয়াতে লিখি দিয়া যে মই কল খাই যে মই কল খাই ভাল পাওঁ হৈ গ'ল এতিয়া নেক্সট চাই পিছত ইয়াতে কি কৈছে ইয়াতে আমাক তেনেকৈ লিখিব দিছে ইয়াতে ফুল চ' লিখা ফুল চ' ফুলৰ ক্ষেত্ৰত কি লিখিবা যে ফুল দেখাত ভাল ফুল মই ভাল পাওঁ ফুলৰ গন্ধ ভাল লাগে এনেকৈ লিখি দিবা আৰু এটা কলম কলমেৰে কলমেৰে আমি লিখোঁ অ'কে এনেকৈ তাৰপিছত লিখি দিয়া ঘৰ আমি ঘৰত থাকোঁ মোৰ ঘৰত মোৰ ঘৰত তিনিজন মানুহ লিখি দিয়া গছ গছে আমাক এনেকৈ লিখি দিয়ে গছে আমাক ছাঁ দিয়ে গছে আমাক ফল দিয়ে বা গছে আমাক ফুল দিয়ে এতিয়া খালী ঠাই পূৰ কৰা মই যোনবাই দেশলৈ যাম আমি যোনবাৰ দেশলৈ যাম তুমি যোনবাৰ দেশলৈ যাবানে এনেকৈ লিখি দিয়া তোমালোক যোনবাৰ দেশলৈ যাবানে তেওঁ যোনবাৰ দেশলৈ যায় এনেকৈ লিখি দিব পাৰা তেওঁলোকে যোনবাৰ দেশলৈ গৈছিল আগতে গৈছিল এনেকৈ দেখি দিছোঁ মিলি যোনবাৰ দেশলৈ যাব ঠিক আছে এতিয়া নেক্সট চোৱা আমি কি চাম ইয়াতে কাগজৰ নমনা দেখুৱাই দিয়া হৈছে এই কাগজৰ নমনাৰ পৰা আমি কেনেকৈ আমি এখন ৰকেট তৈয়াৰ কৰিব পাৰোঁ এতিয়া আমি নেক্সট আমাক ইয়াতে দেখি আছে পৰুৱা এইখিনি বস্তু আমি এতিয়া পঢ়িম এতিয়া কি কৈছে এই মৈ এটা গড় এইটো গড়ে কৈছে মৈ এটা গঁড় এইটো মোৰ পোৱালি এইটো পোৱালি আমি কাজিৰঙাত থাকোঁ আমি কাজিৰঙাত থাকোঁ আমাৰ লগৰ বাঘ হাতী হৰিণা আদিও থাকে আমাৰ লগত বাঘ হাতী হৰিণা আদিও থাকে এইটো ময়ূৰ চৰাই এইটো ময়ূৰ চৰাই তাৰ পাখি ধুনীয়া এইটো ময়ূৰ চৰাই তাৰ পাখি ধুনীয়া তাৰপিছত কি আছে সৌটো সৌটো তেলীয়া হাৰিং সৌটো তেলীয়া হাৰিং এইটো তেলীয়া হাৰিং তাৰ গাৰ বৰণ মটীয়া তাৰ গোৱাৰ বৰণ মুঠিয়ামানে মাটিৰ নিচিনা ই পানীত চৰি পানীত খোজকাঢ়ি থাকে বা খোজকাঢ়ি মাছ খায় এতিয়া নেক্সট চাও এতিয়া আছে গাওঁ অহা মিলিজুলি যোন বাই এ যোন বাই এ যোন বাই ঐ এটি তৰা দিয়া যোন বাই ঐ এটি তৰা দিয়া এটি তৰা নেলাগে দুটিতৰা দিয়া যোন বাই ঐ এটি তৰা দিয়া এটি তৰা নেলাগে দুটিতৰা দিয়া পাত নাই চ'ত নাই কিহতকৈ ল'ম কিহতকৈ দিম পাত নাই চত নাই কিহতকৈ দিম হালধীয়া চৰায়ে বাওদান খায় হালধীয়া চৰায়ে বাওদান খায় হাউটৰ পুতেকে নাও মেলি যায় এইটো হালধীয়া চৰাই বাওান খাই আছে ইয়াতে হাউতৰ পুতেক কি কৰিছে নাও মেলি যাই আছে তাৰপিছত চব কি আছে নাৱে বোলে টুলুং টুলুং ফুটুং নাৱে বোলে টুলুং ফুটুং বঠা বোলে বাও গধূলিতে গধূলিতে দবা কোবাও যে গধূলিতে গধূলিতে দবা কোবাওঁ এইটো দবা কোবাই আছে অ'কে এইবাৰ চোৱা ইয়াতে কি আছে গোলাকাৰ জোন বা জোনটোক বেলেগ বেলেগ ছবিক আঁকোৱাটো তোমালোকে এইটো ধুনীয়াকৈ আঁকিবা এইটো যেনেকৈ দিয়া আছে এনেকৈ আঁকি দিয়া অ'কে এনেকৈ তোমালোকে বাকী দুটাতো আঁকি দিবা তাৰপিছত নেক্সট কি আছে মোকা অভিনয় কৰা কাপোৰ ধোৱা কাপোৰ কেনেকৈ ধোৱা সেইটো তোমালোকে এক্টিং কৰি দেখুওৱা কথা নোকোৱাকৈ চাইকেল কেনেকৈ চলা সেইটো এক্টিং কৰি দেখুওৱা কথা নোকোৱাকৈ গা কেনেকৈ ধোৱা সেইটো দেখুওৱা ফোনত কথা কেনেকৈ পতা সেইটো দেখুওৱা কাপোৰ কেনেকৈ চিলোৱা হয় ঘৰ কেনেকৈ মচা হয় বা সৰা হয় চিলা কেনেকৈ ৰোৱা হয় হাল কেনেকৈ বোৱা হয় মকৰাৰ জাল কেনেকৈ চাফা কৰা হয় তেনেকৈ তোমালোকে এক্টিং কৰি দেখুৱাব দিছে ইয়াতে তাৰপিছত কি কৈছে চোৱা শুদ্ধ শব্দটোত ইয়াতে টিক মাক দিব দিছে শুদ্ধটোত টিক মাক দিব দিছে ইয়াতে তো চ' ইয়াতে কি আছে সাৰ গৰু খাড় গৰু এইটো কোনটো শুদ্ধ হ'ব এইটো শুদ্ধ বছৰ বছৰ এইটো শুদ্ধ সাধু সাধু এইটো শুদ্ধ ফুল ফুল এইটো শুদ্ধ হয়নে এতিয়া কৈছে কি ৰূপ সজাই লিখা এইটো গৰুক আমি এনেকৈ লিখোঁ ৰূপক আমি এনেকৈ লিখোঁ পহুক আমি এনেকৈ লিখিম যে পহু এইটোক আমি এনেকৈ লিখিম পহুক যে পহু এইটো গৰুক গুৰ আমি এনেকৈ লিখিম যে গুৰ এইটোক আমি এনেকৈ লিখিম যে ৰুমাল এইটোক আমি এনেকৈ লিখিম যে ৰূপহী এইটোক আমি এনেকৈ লিখিম যে গুটি এইটুকু আমি এনেকে দেখি যে শুয়নি হয়ে গেল তারপর চাওয়া এইটো আছে আমার কি ক্রিয়াকলাপ দিয়ে আছে ইয়াতে যেখানে বস্তু আমার শিক্ষককে শিকাব ইয়ার পিছত ছবি কে দিয়ে আছে এই ছবি কে চা আর কি কাহিনীটো তোমালকে নিজের ভাষাত শিক্ষকৰ আগত এবার কব দিছে ওকে তার কিতাবর শেষত কি দিয়ে আছে প্রাকৃতিক পৰা আমি হাত সারিবলে কেন আমার প্রস্তুতি লব লাগে ভূমিকম্পর সময়ত আমি এনেক কি কৰিব লাগে শুই থাকিব লাগে মুকলি ঠাইত শুই পৰিব লাগে ভূমিকম্পৰ সময়ত কি যে ঘৰৰ ভিতৰত থাকিলে বিচনাৰ তলত আমাক এনেকৈ আশ্ৰয় ল'ব লাগে ঠিক আছে তাৰপিছত কি আছে নাইবা আমি টেবুলৰ তলত গৈ কিনে আমি এনেকৈ আশ্ৰয় ল'ব লাগে স্কুলত যদি আমি থাকোঁ অ'কে তাৰপিছত কি আছে প্ৰাথমিক শিক্ষা প্ৰথমগৰাকী শি শিশুৰ মৌলিক অধিকাৰ মানে শিক্ষা দিব লাগিব এইখিনি বস্তু তোমালোকে চাবা এইখিনি বস্তু যদি তোমালোকে শুদ্ধকৈ প্ৰনাওচিয়েচন বা উচ্চাৰণ কৰিব পাৰা তেতিয়াহ'লে হৈ গ'ল চ' আজিৰ বাবে এইখিনি আমি ইতিমধ্যে কি কৰিছোঁ চেপ্টাৰ ওৱানৰ পৰা চেপ্টাৰ ওৱানৰ পৰা চেপ্তাৰ টুৱেলভলৈকে গোটেইখিনি বস্তু আমি ইয়াতে শিকিছোঁ প্লে'লিষ্টত গোটেই ভিডিঅ'খিনি দিয়া আছে তোমালোকে নিশ্চয় এটা এটাকৈ ভিডিঅ' চাবা আশা কৰোঁ তোমালোকৰ কামত আহিব আৰু কোনে ক'ৰ পৰা ভিডিঅ'টো চালা নিশ্চয় কমেণ্ট কৰি জনাবা লগতে ভিডিঅ'টো কেনে লাগিল সেইটো জনাবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা লগতে বেলাইকণটো ডভাই দিবা আমি আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ